সঁচাকৈ দৰিদ্ৰতা কোনোদিন সফলতাৰ হেঙাৰ হ'ব নোৱাৰে। বৰপেটা জিলাৰ সৰভোগ থানাৰ অন্তৰ্গত ভেৰভেৰী গাঁৱৰ নিবাসী মহাদেৱ নাথ আৰু সূৰ্যে নাথৰ সন্তান মিথুন কাশ্যপৰ নামটো সম্প্ৰতি বৃহত্তৰ বৰনগৰ অঞ্চলৰ ৰাইজৰ মুখে মুখে শুনিবলৈ পোৱা গৈছে। প্ৰাপ্ত তথ্য অনুসৰি মিথুন কাশ্যপৰ পৰিয়াল অতিকৈ দৰিদ্ৰ। দৰিদ্ৰ পৰিয়ালৰ সন্তান বাবে সৰভোগৰ এখন জোতা চেণ্ডেলৰ দোকানত কৰ্মচাৰী হিচাপে কাম কৰি দেউতাকক পৰিয়াল চলোৱাৰ বাবে কিছু সকাহ দিবলৈ আৰম্ভ কৰিছে মিথুনে। সেই দোকানখনতে থাকি মাহেকৰ মূৰত পোৱা টকাখিনিৰ পৰা দেউতাকক কিছু দি এটকা দুটকা কৰি জমা কৰি সৰভোগৰ উত্তম মাৰ্কেটৰ সন্মুখত থকা ফুটপাথত নিজাববীয়াকৈ আৰম্ভ কৰিছে এখন জোতা চেণ্ডেলৰ দোকান। আমাক সৰভোগৰ কেইবাজনো সমাজকৰ্মী তথা সাংস্কৃতিক কৰ্মীয়ে মিথুন কাশ্যপৰ সংগীতৰ প্ৰতিভাৰ বিষয়ে অৱগত কৰাত আমি আজি উপস্থিত হৈছিলোঁ মিথুন কাশ্যপৰ কাষত। হয়, মিথুন কাশ্যপ নামৰ ল'ৰা যিজন আমাৰ সৰভোগৰে হয়, তেখেত খুব দুখীয়া পৰিয়ালৰ ল'ৰা আৰু আমি তাক সৰুতে দেখা পাইছোঁ সংগীতৰ লগত জড়িত ল'ৰা, খুব ভালেই গান গায়। আমাক মিথুন কাশ্যপে কয় যে আমাৰ গাঁৱত সংগীতৰ পৰিৱেশ আছে, মোৰ আইতায়ো সংগীতৰ লগত জড়িত আছিল, সেই সূত্ৰে সংগীতৰ পৃথিৱীত খোজ পেলালোঁ। সংগীত জগতত প্ৰদান কৰিলে আমাৰ আটাই আগতে গান গাইছিলে আৰু সেনেকৈ ময়ো সংগীত জগতত আহিলোঁ। আৰু সৰুৰে পৰা ভূপেন হাজৰিকা, খগেন মহন্ত, জুবিন গাৰ্গৰ দৰে শিল্পীসকলৰ গান শুনি শুনি গান গাবলৈ শিকিছোঁ। সংগীতৰ আনুষ্ঠানিক শিক্ষা ল'বৰ বাবে নাছিল অৰ্থ। আপোনালোকে শুনিবলৈ পাই আচৰিত হ'ব যে এই ল'ৰাজনে ইতিমধ্যে ফুটপাথত দোকান দিয়েই না বাজিবৰ হ'ল, কলেজলৈ আহানা, কলিজা কপোৱা, এন্ধাৰ ৰাতি, মন ফাগুনৰ পচোৱা, কৃষ্ণ কৃষ্ণ আদি কেইবাটাও অসমীয়া অডিঅ' ভিডিঅ' গান উলিয়াই ৰাইজৰ মাজৰ পৰা সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে। লগতে বৰপেটাৰত ৰাস মহোৎসৱৰ দৰে কেইবাখনো গুৰুত্বপূৰ্ণ সাংস্কৃতিক সন্ধিয়াত সংগীত পৰিৱেশন কৰিছে। মানে সংগীতৰ সাধনা কেনেকৈ কৰি আছো, গানবিলাক শুনি শুনি সেনেকৈ সংগীতৰ সাধনা কৰি আছো। একচুৱেলি মানে কি, মই বহুত দৰিদ্ৰ পৰিয়ালৰ ল'ৰা, তো সেনেকৈ সৰভোগত ফুটপাথত চেণ্ডেলৰ দোকান বা কাপোৰৰ দোকান দি সেনেকৈ চলি আছোঁ, তাৰে মাজত সংগীতৰ চৰ্চা কৰি আছোঁ। ব্যুৰো ৰিপৰ্ট, জিঅ' নিউজ। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা সংবাদ মাধ্যমৰ হৈ সেৱা কৰাত আপুনি আগ্ৰহী নেকি? যদি আগ্ৰহী, জিঅ' নিউজে প্ৰদান কৰিব সেই সুবিধা, কিয়নো জিঅ' নিউজক প্ৰয়োজন ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা স্থানীয় সংবাদদাতাৰ। আগ্ৰহীসকলে তলৰ ঠিকনাত যোগাযোগ কৰক।